শ্রমিকক লৈ সৃষ্টি হয়েছে উত্তেজনার। উজনি অসমলৈ কামৰ বাবে যোৱা মিয়া শ্রমিকক আদবাদতে বাধা দিয়া হৈছে। ২০টাকৈ পৰিয়ালক আবদ্ধ কৰি ৰখা হৈছে। ইয়াৰ পাছতে সৃষ্টি হৈছে হুলস্থুলীয়া পৰিস্থিতিৰ। আমি লৈ আহিছো বিশেষ খবৰ। উজনি অসমলৈ যোৱা মিয়া শ্রমিকক পুনৰ বাধা দিয়া হৈছে। কলগাছিয়া লাছাংগাত এই ঘটনা। কলগাছিয়া লাছাংগাত সৃষ্টি হৈছে উত্তেজনা। কামৰ বাবে উজনিলৈ নিয়া মিয়া শ্রমিকৰ বাহনক বাধা দিছে। আমছুৰ এটা দলে আবদ্ধ কৰি ৰাখিছে ৫০জন মিয়া শ্রমিকক। কামৰ বাবে শিশু মহিলাসহ নিয়া হৈছিল ২০টাকৈ পৰিয়ালক। উজনি অসমত লৈ যোৱা হৈছিল মিয়া শ্রমিকক। আৰু যিহেতু উজনি অসমত মিয়া শ্রমিকক নাযাবলৈ আমছুৰ লগতে মুছলমান সংগঠনে আহ্বান জনাইছিল। মিয়া শ্রমিকক নিৰাপত্তা নিদিয়া পৰ্যন্ত উজনিলৈ যাব নিদিয়াৰ হুংকাৰ আৰু শ্ৰমিক কঢ়িয়াই নিয়া গাড়ী ঘূৰাই পঠিয়াইছে ছাত্ৰ সংগঠনটোৱে। এজন ঠিকাদাৰৰ নেতৃত্বত উজনিলৈ লৈ যোৱা হৈছিল শ্ৰমিকসকলক। ঠিকাদাৰকো ধমক প্ৰদান কৰিছে আমছুৱে। বৃহৎ শ্ৰমিকৰ দলক উদ্ধাৰৰ পাছতেই মধ্যভোগীৰ বিৰুদ্ধে সৰব হৈ পৰিছে আমছু। উজনি অসমত নামনিৰ মিয়া শ্ৰমিকক নাযাবলৈ মুছলমান দল সংগঠনে বাধা প্ৰদান কৰিছিল। প্ৰলোভনেৰে মিয়াসকলক নিয়া ঠিকাদাৰক সকিয়নি দিছে সংগঠনটোৱে। আৰু কলগাছিয়াৰ এই ঘটনা। আমাৰ হাতত দৃশ্য আহি পৰিছে, দৃশ্য আগবঢ়াইছো। আপুনি অসমীয়া ক'ব লাগিব, কথা কথা নাই। আপুনি ডাইৰেক্ট আহি মানুহ ল'বলৈ আহিছে, তাৰ পাহৰত আহিছে আপুনি। নামনি অসমত যে আমাৰ মানুহখিনি অত্যাচাৰ হৈছে, তাৰ দায়িত্ব আপুনি ল'ব নেকি? আপোনাৰ সাহস কেনেকৈ হ'ল যে ইয়াৰ পৰা মানুহ লৈ যাব? আপুনি তেওঁলোকৰ দায়িত্ব কৰি আপুনি ল'ব, লৈ লওক আপুনি দায়িত্ব। বন্ড পেপাৰত চিগনেচাৰ কৰক, আপুনি বন্ড পেপাৰত চিগনেচাৰ কৰি লৈ যাওক যে এইখিনি মানুহৰ অলপ আচৰণ নালাগিব। দিলেও নহ'ব, কৰিব লাগিছিল আপোনাৰ এইখিনি। সেই এৰিয়াৰ এছ পিয়ে দিব লাগিব যে এই শ্ৰমিকখিনি নিৰাপত্তা আমি দিম, তেতিয়াহে আপুনি লৈ যাব। এই মানুহখিনি নিৰাপত্তাটো লাগিব ন? পইচা নিদিয়া আৰু সৰু সৰু ল'ৰা ছোৱালীবিলাক যে আছে, তাত লেখা পঢ়াৰ ব্যৱস্থা আছে? ক'ত আছে? কি কথা কয়? আমি নাজানো নেকি? বাটাৰ কপিয়াবাটত আমি নাজানো নেকি? এই স্কুলৰ ছাত্ৰজনীক ক'ত পঢ়াইছে? ক'ত লৈ যাব? বাঙালী মাটি ক'ত লৈ যাব? লৈ যাব। অসমত থাকি আপুনি অসমীয়া কথা ক'ব নোৱাৰে, আপুনি অসমীয়া ক'ব লাগিব। কথা কথা নাই। আপুনি ডাইৰেক্ট আহি মানুহ ল'বলৈ আহিছে, তাৰ পাহৰত আহিছে আপুনি। নামনি অসমত যে আমাৰ মানুহখিনি অত্যাচাৰ হৈছে, তাৰ দায়িত্ব আপুনি ল'ব নেকি? আপোনাৰ সাহস কেনেকৈ হ'ল যে ইয়াৰ পৰা মানুহ লৈ যাব? আপুনি তেওঁলোকৰ দায়িত্ব কৰি ল'ব, লৈ লওক আপুনি দায়িত্ব। বন্ড পেপাৰত চিগনেচাৰ কৰক, আপুনি বন্ড পেপাৰত চিগনেচাৰ কৰি লৈ যাওক যে এইখিনি মানুহৰ অলপ আচৰণ নালাগিব। দিলেও নহ'ব, কৰিব লাগিছিল আপোনাৰ এইখিনি। সেই এৰিয়াৰ এছ পিয়ে দিব লাগিব যে এই শ্ৰমিকখিনি নিৰাপত্তা আমি দিম, তেতিয়াহে আপুনি লৈ যাব। এই মানুহখিনি নিৰাপত্তাটো লাগিব ন? পইচা নিদিয়া আৰু সৰু সৰু ল'ৰা ছোৱালীবিলাক যে আছে, তাত লেখা পঢ়াৰ ব্যৱস্থা আছে? ক'ত আছে? কি কথা কয়? আমি নাজানো নেকি? বাটাৰ কপিয়াবাটত আমি নাজানো নেকি? এই স্কুলৰ ছাত্ৰজনীক ক'ত পঢ়াইছে? ক'ত লৈ যাব? অসমত থাকি আপুনি অসমীয়া কথা ক'ব নোৱাৰে। আমি আপোনালোকক এই দৃশ্য দেখুৱাইছো। হুলস্থুলীয়া পৰিস্থিতিৰ সৃষ্টি হৈছে। ২০টাকৈ পৰিয়ালক আবদ্ধ কৰি ৰাখিছে। বাহন উভতাই পঠিয়াইছে আমছুৱে। উজনি অসমত মুছলমান শ্ৰমিকসকলক নাযাবলৈ বা বংগীয় মূলৰ যিসকল শ্ৰমিক উজনি অসমলৈ কাম কৰিবলৈ নাযাবলৈ মুছলমান দল সংগঠনে বাধা প্ৰদান কৰিছিল বা আহ্বান জনাইছিল নামনি অসমৰ শ্ৰমিকসকলক উজনিলৈ নাযাবলৈ। যিহেতু উজনিৰ দল সংগঠনে তাচ্ছিল্য কৰিছিল মুছলমান শ্ৰমিকক লৈ, বংগীয় মূলৰ শ্ৰমিকক লৈ, সেই তাচ্ছিল্য সহ্য কৰা নহ'ব বুলি আমছুৰ লগতে মুছলমান সংগঠনে সকিয়াই দিছিল শ্ৰমিকসকলক উজনিলৈ নাযাবলৈ। কিন্তু এনেদৰেই একাংশ ঠিকাদাৰে উজনি অসমলৈ শ্ৰমিকক লৈ যোৱাত এনেদৰে বাধা প্ৰদান কৰা দেখিবলৈ পোৱা গৈছে। কলগাছিয়াত ঘটনা সংঘটিত হৈছে আৰু আদবাদতে বাধা প্ৰদান কৰিছে শ্ৰমিকসকলক। তাৰ পাছতে হুলস্থুলীয়া পৰিস্থিতিৰ সৃষ্টি হৈছে। আমি দৃশ্য দেখুৱাইছোঁ। আমছুৰ এটা দলে আবদ্ধ কৰি ৰাখিছে ৫০জনকৈ মিয়া শ্ৰমিকক। কামৰ বাবে শিশু মহিলাসহ নিয়া হৈছিল ২০টাকৈ পৰিয়ালক। আৰু শ্ৰমিক কঢ়িয়াই নিয়া গাড়ী ঘূৰাই পঠিয়াইছে ছাত্ৰ সংগঠনটোৱে। এজন ঠিকাদাৰৰ নেতৃত্বত উজনিলৈ লৈ যোৱা হৈছিল শ্ৰমিকসকলক। বৃহৎ শ্ৰমিকৰ দলক উদ্ধাৰৰ পাছতেই মধ্যভোগীৰ বিৰুদ্ধে সৰব হৈ পৰিছে আমছু। প্ৰলোভনেৰে শ্ৰমিকসকলক নিয়া ঠিকাদাৰক সকিয়নি প্ৰদান কৰিছে আমছুৱে। আমছুৰ এটা দলে এনেদৰে আবদ্ধ কৰি ৰাখিছে 20টাকৈ পৰিয়ালক কামৰ বাবে উজনিলৈ নিয়া মিয়া শ্ৰমিকৰ বাহনক বাধা প্ৰদান কৰিছে আমছু। এক হুলস্থুলীয়া পৰিস্থিতিৰ সৃষ্টি হৈছে। আৰু আমাৰ হাতত মন্তব্য আহি পৰিছে, মন্তব্য শুনক। সাম্প্ৰতিক পৰিস্থিতি, অসমৰ যে সাম্প্ৰতিক পৰিস্থিতি, এই পৰিস্থিতি আপোনালোকে সকলোৱে জানে, অসমবাসী ৰাইজে জানে। এই পৰিস্থিতি এতিয়ালৈকে হাম কটাই নাই, সেই সমস্যাখিনিত এতিয়ালৈকে কিন্তু সমাধান হোৱা নাই। সমাধান এতিয়ালৈকে নোহোৱাৰ সত্ত্বেও আজি আমি চাইছোঁ যে কলগাছিয়াৰ উত্তৰ পিনে লাচাংগা, এই লাচাংগাৰ পৰা প্ৰায় 20 ঘৰমান শ্ৰমিক, প্ৰায় 40 পৰা 50 জন ইয়াৰ পৰা লৈ যাবলৈ আপাৰ আছামলৈ মানে লৈ যাবলৈ খুজিছিল। কিন্তু এতিয়ালৈকে তেওঁলোকৰ নিৰাপত্তা কেনেকুৱা হ'ব, তেওঁলোকৰ আচলতে তালৈ যায় তাতে নিৰাপত্তা হ'ব নে নাই, সৰু সৰু কণ ল'ৰা ছোৱালী লৈ গ'ল তাতে শিক্ষাৰ ব্যৱস্থা পাব নে নাই, এইখিনি তেওঁলোকে কিন্তু কোনোবাতে কৰিব নোৱাৰে। তেওঁলোকৰ নিৰাপত্তাৰ এতিয়ালৈকে কোনো সুনিশ্চিত হোৱা নাই। আমি যিজন মানুহ লৈ যাবলৈ আহিছে তাক জবাবদিহি কৰিছোঁ, তেওঁলোকে কোনো ধৰণে নিশ্চয়তা দিব পৰা নাই। গতিকে তাৰ বাবে আমি গোটেই অসমবাসী ৰাইজক আহ্বান জনাইছোঁ, যিমান অসমৰ পৰা নামনি উজনি অসমলৈ যিমান শ্ৰমিক যাবলৈ খুজি আছে, প্ৰতিজন শ্ৰমিক আমি নামনি অসমৰ পৰা যিমানখিনি পাৰোঁ সম্ভৱতঃ আমি সামূহিকভাৱে স্থগিত ৰাখিছোঁ। মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই তেখেতে স্পষ্টকৈ কৈছে যে নামনি অসমৰ মিয়া যদি উজনি অসমলৈ কাম কৰিবলৈ যায় তেখেতসকলৰ নিৰাপত্তা মই দিব নোৱাৰিম। সেই সময়ত কিহৰ ভিত্তিত ক'ত সাহস পালে যে কিছুমান ঠিকাদাৰ, মানে তেখেতে লুবি ঠিকাদাৰ, তেখেতসকলে এই নামনি অসমৰ শ্ৰমিকসকলক উজনিলৈ ইটাবাৰাত কাম কৰিবলৈ লৈ গৈ আছে। আমি গোটেই অসম তথা নামনি অসমত আমি আমছুৰ ফালৰ পৰা আমি এটা প্ৰচেছ আৰম্ভ কৰিছোঁ যে যাতে নামনি অসমৰ পৰা কোনো এজন শ্ৰমিক যাতে উজনি অসমলৈ যাব নোৱাৰে। কাৰণ যেতিয়ালৈকে অসমৰ মাননীয় মুখ্যমন্ত্ৰী তথা যিখন অঞ্চলত কাম কৰিব যাব, যিখন ডিষ্ট্ৰিক্টত কাম কৰিবলৈ যাব, সেই ডিষ্ট্ৰিক্টৰ SP যেতিয়ালৈকে সেই শ্ৰমিকসকলৰ নিৰাপত্তা সুনিশ্চিত নকৰিব তেতিয়ালৈকে আমি এই নামনি অসমৰ কোনো এজন লেবাৰক আমি উজনি অসমলৈ যাব নিদিওঁ। আৰু লগতে উজনি অসমৰ উগ্ৰ হিন্দুত্ববাদী সংগঠনে যি কথা বতৰা কৈ আছে আমাৰ মিয়াসকলৰ তুচ্ছ তাচ্ছিল্য কৰি, আমি মিয়া সম্প্ৰদায়সকলক আমি আহ্বান জনাইছোঁ যে আপোনালোকৰ যদি লাজ থাকে আপোনালোকে কেতিয়া উজনি অসমলৈ কাম কৰিবলৈ নাযাব। কাৰণ কাম কৰাৰ কিন্তু ঠাইৰ অভাৱ নাই, ভাৰতবৰ্ষত বহুত ৰাজ্য আছে, বহুত ঠাই আছে কাম কৰাৰ, কিন্তু বহুত মানুহৰ প্ৰয়োজন আছে। গতিকে আপোনালোকে উজনি অসমলৈ নাযায়, আপোনালোকে বেংগল আছে কি কলকাতা, ৱেষ্ট বেংগল, বিহাৰ, পাঞ্জাৱ, দিল্লী, গুজৰাট, চেন্নাই, বাংগালোৰ আদি বিভিন্ন ঠাইত আপোনালোকে কাম কৰিব পাৰিব।